হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? নিশ্চয় ভালে আছে চাগে, আৰু মোৰো ভাল আপোনালোকৰ মৰম আৰু আশীৰ্বাদত। আপোনালোকে নিশ্চয় দেখিয়ে গম পাইছে আকৌ ভিডিঅ' হয়। এয়া হৈছে দেলহিৰ পৰা পঠিওৱা ভিডিঅ'। আমাৰ ভাইটিয়ে দেলহিৰ পৰা মোৰ কাৰণে ভিডিঅ' কেইটামান পঠিয়াই দিছিলে। সিহঁতে কি কি চাইছিলে মানে তাৰে কিছুমান ভিডিঅ' ক্লিপ মোলৈ পঠিয়াইছিলে, আৰু তাৰে কিছুমান ক্লিপ মই সংযোগ কৰি আপোনালোকৰ কাৰণে ভিডিঅ' এটা প্ৰস্তুত কৰি আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ। আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো চাব, আৰু মই কৈ নাযাওঁ ক'ৰ ক'ৰ ভিডিঅ' কি কি চাইছিলে সিহঁতে, আপোনালোকে দেখিয়ে গম পাব। কাৰণ মই যোৱা নাই, সিহঁতে দি পঠিয়াইছে, সেইকাৰণে আপোনালোকে ভিডিঅ'টো চাওক আৰু চাই পেলাই ক'ব কেনেকুৱা লাগিলে। তেতিয়াহ'লে বলক মই ভিডিঅ'টো এতিয়াৰ পৰাই আৰম্ভ কৰিছোঁ।
আৰু ভিডিঅ'টো চাই চাকে আপোনালোকে নিশ্চয় ভালেই পালে, কাৰণ যেনেধৰণে ভাইটিয়ে ভিডিঅ'টো বনাই দি পঠিয়াইছিলে মই তেনেকেই দি দিলোঁ। আপোনালোকে এডজাষ্ট কৰি ভিডিঅ'টো চাইছে বুলি মই আশা কৰিছোঁ। আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ। যদি ভিডিঅ'টো চাই অকণমান হ'লেও ভাল লাগিছে তেন্তে এটা লাইক কৰিব আৰু কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব। বাই বাই।